নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত অভিনৱ প্ৰতিবাদ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পুতলিকা উটুৱাই দিলে কলৰ ভূৰত। মুখ্যমন্ত্ৰীৰ পুতলিকা বাংলাদেশলৈ বুলি উটুৱালে একাংশ ক্ষুব্ধই। খোদ মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টি মাজুলীতে এই বিদ্ৰোহৰ উকমুকনি দেখিবলৈ পোৱা গ'ল। চাওকে দৃশ্য, খেৰগটীয়া নৈত চুটীয়া ছাত্ৰ সন্থাই উটুৱালে মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি, আৰু এই প্ৰতিকৃতিৰ সৈতে ছাত্ৰ সংগঠনটোৱে উটুৱাই দিলে সংশোধনী বিধেয়কো। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰক।